জোনাক ক'ত আছা তুমি? আজি এবাৰ চোৱাচোন তুমি, কিদৰে হতাশা নামি আহিছে মোৰ বুকুত, কিদৰে হতাশাৰ বানত উঠি গৈছে মোৰ সপোনৰ সৰু জুপুৰিটো। দেখিছা জানো তুমি আজি মোৰ অবোধ মনটোৱে কিদৰে শোকত ভাগি পৰিছে? সকলোবোৰ মুহূৰ্ত আজি মোৰ বাবে অকল্পিত। উশাহবোৰ ল'লেও গোন্ধ পাওঁ হেঁপাহবোৰ পুৰি ছাই হৈ যোৱাৰ। তোমাক অনুকৰণ কৰিছিলোঁ, নতুনকৈ জীৱনটো সজাইছিলোঁ। অধীৰ হৈ পৰিছিলে মোৰ মনটোৱে ভালপোৱাৰ কথাবোৰ ক'বলৈ। অবাধ্য হৈ পৰিছিলে মোৰ হাত দুখন তোমাৰ প্ৰত্যেকটো কথাৰে কবিতা লিখিবলৈ। উন্মাদ হৃদয়ে উত্তেজিত হৈ আঁকি ভাল পাইছিলে তোমাৰ জোনাকী মুখৰ ছবিখনি। এদিন মই উপনদী হৈ তোমাৰ বুকুত পৰিছিলোঁ আৰু বৈ গৈছিলোঁ তোমাৰ সতে ডাঙৰ নদী হ'বলৈ, য'ত নেকি অনুপ্ৰাণিত কৰিছিলা তুমি, সাহস হৈ ওলমিছিলা তুমি। কিন্তু এতিয়া মোক এৰি থৈ তুমি সাগৰক আপোন কৰি ল'লা। আৰু মই কোনোবা এটুকুৰা নিজান ঠাইত আপোন ঠিকনা হেৰুওৱা মৰাসুঁতি হৈ ৰ'লোঁ। তোমাৰ মুগ্ধ দৃষ্টি হয়তো মোৰ বাবে দুৰ্বলতা আছিল। তোমাৰ হাঁহিৰ মুকুতা বুটলি আশাৰ মালা গথা হয়তো মোৰ বাবে ভুল আছিল। তোমাৰ প্ৰত্যেকটো অনুৰোধ ৰাখিছিলোঁ, তোমাৰ প্ৰত্যেকটো অভিমানক সমৰ্থন কৰিছিলোঁ, যাৰ বাবে আজি অনুতপ্ত মই। তোমাক আপোন কৰি পোৱাৰ অভিলাষৰ অট্টালিকা এতিয়া বুকুতে জহি খহি যাব ধৰিছে। কষ্ট হৈছে, কষ্ট হ'লেও হওক। এতিয়া বোলো তোমাৰ মৰম ভালপোৱা সকলোবোৰ মোৰ বাবে হৈ পৰিছে অস্পৃশ্য, য'ত নেকি এতিয়া মোৰ কোনো অধিকাৰ নাই। তুমিতো ৰজনীগন্ধা হৈ ফুলিছা আনৰ বুকুৰ সমাজত, আৰু মই তোমাৰ এধানি সুবাস লৈয়ে সুখী হ'লোঁ। আৰুতো একোৱেই নাই জীৱনত। চিনাকি পথত আজি পথিক অচিন, ঠিকনা হেৰুৱাই আজি ঠিকনাবিহীন। বুকুৰ চোতালত এতিয়া তমসাই আগচি ধৰিছে। জোনাকেও এতিয়া মোৰ বুকুৰ চোতালখন পোহৰাই নুতুলে। সীমাহীন ভাল লগাবোৰ এতিয়া অসাৰ হৈ পৰিল। বিচৰাবোৰ কিয় আজি হঠাতে হেৰালো, বৈ অহা চকুলোবোৰ হাঁহিৰে ঢাকিলো। তুমি ক'ত আছা এবাৰ চোৱা। অহৰ্নিশে তোমাৰ কথা সাৱটি থাকি কলা পৰি যোৱা নিদ্ৰাহীন চকুজুৰিলৈ তোমাৰ বেয়া নালাগেনে? এবাৰো ক'বলৈ বাধ্য নোহোৱানে যে আহা তুমি মোৰ হৃদয়ৰ কোমলতাত এখন্তেক জিৰণি লোৱা, মূৰটো পেলাই অকণমান শুই দিয়া। এবাৰো নেদেখানে বুকুৰ কোণত বিষাদ বেদনাৰে আবৃত হৈ থকা মোৰ সঁচা প্ৰণয়? এবাৰো সুধিবলৈ মন নাযায়নে তুমি কুশলে আছানে? হিয়া উদঙাই ভালপোৱা দিছিলোঁ, সেই ভালপোৱা তুমি উপলুঙা কৰিলা। হিয়াখন উদঙাই থৈ আন কাৰোবাৰ হ'লা। তথাপি তুমি মোৰ বাবে আদৰ্শ, সদায় তোমাৰ ওচৰত চিৰকৃতজ্ঞ হৈ থাকিম। এতিয়া
চকু দুটাত তিতিবই দিয়াচোন তুমি আনৰ হোৱা কাৰণে। তথাপি মই হাঁহিৰে চকুলোবোৰ ঢাকিম। এতিয়া বোলো তোমাক দিবলৈ একোৱেই নাই। এবাৰ হিয়াখন খুলি চোৱা, যি পোৱা তাকে লৈ সুখী হোৱা। কেতিয়াবা ক'ৰবাত অজানিতে দেখিলে এবাৰ হাঁহি দিবা। তোমাৰ হাঁহিয়ে ৰোমাঞ্চিত কৰি তোলক মোৰ উদং হিয়াখন। আপোন বুলিবলৈতো কোনোৱেই নাই। তোমাৰ হাঁহিটিকে আপোন কৰি লৈ জীয়াই থাকিবলৈ শিকিম। তুমি শুনি আছা জানো জোনাক? প্লিজ এবাৰ হাঁহি দিবা। মাথো এবাৰ হাঁহি দিবা।